দেখিলা পাতৰে মোৰ কবিতা তুমি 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 অসীম মৰম একাজ মানুহটো দিনে দিনে কলা হৈ গৈছোগে আৰু ভালে বিয়াখন পাতি ললো যদি বিয়া নাপাতি চাইছো বা বিয়াখন পাতি ললো আৰু দেই ৰাইজে ছোৱালী বিচাৰি পোৱাই নাই মই পালোঁ লৈ আহিলোঁ ঠিকে ঠাকে আছে মনৰ পচন্দ মতে আনিছোঁ কোনো সি নাই মোৰ নিচিনা হাঁহি ফূৰ্তি কৰি থকা তোমাৰ হাঁহিতে মৰম তোমাৰ দুচকুত কি ক'ব সুখত নাই বাৰু সুখতে আছো দেই মানুহজনীৰ লগত বেয়াও পোৱা নাই থাকি গৈছে কাজিয়া পচাল থাকে আৰু মাজত মৰম অভিমান এইবোৰ নাথাকিলে সাগৰখন গভীৰ কিমান আকাশৰ তৰা যিমান মনৰ মানুহজনী আৰু কলা হ'লেও বগা হ'লেও নিজৰ পচন্দ আনে বেয়া দেখোন বা ভাল দেখোন মোৰ কাৰণে ভাল ফেচবুকত বিজ্ঞাপন টুল আছে চাব তাত প্ৰেমৰ অকণমান কবিতাও লিখা আছে লিখা হৈছে সকলোৱে পঢ়িব ভাল পালে লাইক এটা কৰি দিব আৰু সেইটো আপোনালোকৰ মৰম হ'ব আৰুনো কি ক'ম কেমেৰা মুখৰ আগতে আহিব লাজ লাগিছিল এতিয়া অকণমান ট্ৰাই কৰিছোঁ লাজটো অঁতৰাই ক'লা মানুহটো দেই বৰ বগা চগা নহয় বাৰু হাঁহি থাকোঁ যিমান দুখ হ'লেও হাঁহি থকাটো ভাল হাঁহি থাকিলে মানুহৰ জীৱনত দুখ সুখ থাকে আৰু নহয় জানো আমাৰ জীৱনতো আছে কিছুমান দুখ তথাপি আৰু হাঁহি ধেমালিৰ মাজতে আৰু আছোঁ আৰু বাকী সকলোৱে ভিডিঅ'টো ভাল লাগিবলৈ দেখাই দিছোঁ অলপ ইয়াৰ দৃশ্যবোৰ ধুনীয়া আগফালে ফুলৰ বাগান এখন আছে আমি যোনডোখৰত আছোঁ তাৰ ফুলৰ বাগানখন আপোনাক দেখাবলৈ চেষ্টা কৰিম অকণমান চাই আৰু সামৰণি মাৰিম আৰু দেই ঠিক আছে চুলিখিনি কালাৰ কৰিব হৈছে দেই পকিছে ছোৱালীয়ে নাচালে হ'ব বাৰু বিয়া পাতিলোঁ কাৰণ এতিয়া পকিলেও ইমান এফেক্ট নাই কিন্তু হ'লেও আৰু অকণমান মানুহটো নিজৰ মানুহজনীৰ কাৰণে নিজৰ মানুহটো অকণ ধুনীয়া হ'ব লাগে দিয়াচোন এয়া চাওক একদম সুন্দৰ পৰিৱেশ ইয়াত থাকিলে একদম ভালে লাগিব মানুহজনীকো তাকে মানুহজনী হোৱাহেঁতেন ভাল লাগিলে হয় আৰু মানুহজনী নাই যিহেতু উকা লাগিছে আৰু মনত থাকিলে ঠিক আছে বাই বাই